জনতা ভৱনৰ শেষ শ্ৰদ্ধা নিবেদন আইএছ বিষয়া ৰাজেশ প্ৰসাদক জনতা ভৱনৰ সমূহ বিষয়া কৰ্মচাৰীয়ে অন্তিম শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে বিষয়া গৰাকীক শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত অন্তিম শ্ৰদ্ধা অগণন গুণমুগ্ধৰ মন্ত্ৰী ৰনুজ পেগু সঞ্জয় কিষাণ মেঘালয়ৰ ডিজিপি ডক্টৰ এল আৰ বিষ্ণয়কে ধৰি বিভিন্ন বহু বিষয়া কৰ্মচাৰী উপস্থিত থাকে ৰাজেশ প্ৰসাদৰ লগত দায়িত্ব পালনৰ স্মৃতি ৰোমন্থন কৰে মন্ত্ৰী সঞ্জয় কিষাণে মৰ্মাহত হৈছো আচলতে এজন অতি সুদক্ষ এজন কম বয়সতে 95 বেছ আছিলে তেখেত আৰু যথেষ্ট নিজৰ দায়িত্ব নিষ্ঠাপূৰ্বক আৰু সফলতাৰে কাম কৰিছিল বৰ্তমান যি আমাৰ মন্ত্ৰীসকলক বানপানীৰ কাৰণে বিভিন্ন জিলাসমূহত দায়িত্ব দিছে ৰাজেশ কুমাৰজী আৰু মোক তামোলপুৰত দায়িত্ব দিয়া হৈছিল আৰু তাৰ পাছতে নেক্সট যেতিয়া যোৱা কথা আছিলে তেওঁ অসুস্থ হ'ল অসুস্থ হৈ থকা অৱস্থাতো তেওঁ মোক ফোন কৰি পেলাই কৈছে সঞ্জয়জী আপ জব ভি যাওগে মেৰে কো বোলো মই চলা যাওঁগা থোৰা তবিয়ত খৰাব হ'ল লেকিন মই ঠিক হ'কৰ কে আ যাওঁগা দুৰ্ভাগ্য মই তামোলপুৰতে আছিলোঁ কালি খবৰটো পালোঁ যে তেখেত আমাৰ মাজত নাই সঁচাকৈ অতি দুখ লগা বিষয় মই তেখেতৰ আত্মাৰ সদগতি কামনা কৰিছোঁ পঞ্চভূতৰ বিলীন আইএছ বিষয়া ৰাজেশ প্ৰসাদ আজি শেষকৃত্য সম্পন্ন কৰা হ'ল আইএছ বিষয়া ৰাজেশ প্ৰসাদৰ নৱগ্ৰহ শ্মশানত শোকাকুল পৰিৱেশৰ মাজত শেষকৃত্য কৰা হ'ল সম্পন্ন আইএছ বিষয়া ৰাজেশ প্ৰসাদৰ আজি শেষকৃত্য সম্পন্ন কৰা হৈছে আৰু ইতিমধ্যে পঞ্চভূতত বিলীন হ'ল আইএছ বিষয়াগৰাকী আজি শেষকৃত্য সম্পন্ন কৰা হ'ল আইএছ বিষয়া ৰাজেশ প্ৰসাদৰ নৱগ্ৰহ শ্মশানত শোকাকুল পৰিৱেশৰ মাজত শেষকৃত্য সম্পন্ন নেচাহক পলকতে কেইটামান গুৰুত্বপূৰ্ণ খবৰ অভয়াপুৰীত জয়ন্ত হাজৰিকাৰ গীতৰ কৰ্মশালা প্ৰশিক্ষক হিচাপে উপস্থিত থাকে সুকণ্ঠী গায়িকা মনীষা হাজৰিকা নৱপ্ৰজন্মৰ মাজত জয়ন্ত হাজৰিকাৰ গীতৰ প্ৰচাৰ আৰু প্ৰসাৰ কৰাৰ বাবে অভয়াপুৰীৰ কলা পৰিষদ ভৱনত তিনিদিনীয়া কাৰ্যসূচীৰ আকৌ নতুন প্ৰভাত হ'ব শীৰ্ষক কৰ্মশালা বাক্সাৰ ফোনঘাটত বন্যহস্তীৰ তাণ্ডৱ চাউল ধান খাই তহিলং কৰাৰ লগতে ভাঙিলে চাৰিটাকৈ পৰিয়ালৰ বাসগৃহ দাৰ সন্ধানত বনাঞ্চলৰ পৰা ওলাই অহা এটা বন্যহস্তীৰ জনাঞ্চল সৃষ্টি কৰিছে আতংক প্ৰথমবাৰৰ বাবে আদিবাসী মহিলা দ্ৰৌপদী মুৰ্মুৱে দেশৰ 15 সংখ্যক ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হোৱাৰ পিছতে বাক্সা জিলাতো আদিবাসী সমাজৰ মাজত আনন্দ আদিবাসী ৰাইজে আটচবাজি ফুটাই আদিবাসী গীত গাই গীতৰ তালে তালে নাচি বাগি আনন্দ উল্লাস কৰে আদিবাসীসকলক চৰকাৰে শীঘ্ৰে জনজাতিকৰণৰ মৰ্যাদা দিব লাগে বুলিও দাবী উত্থাপন কৰে ৰঙিয়া আৰক্ষীৰ জালত ড্ৰাগছ সৰবৰাহকাৰী ইমৰাণ ড্ৰাগছসহ আৰক্ষী হাতে লোটে গ্ৰেপ্তাৰ কৰিছে ৰঙিয়াৰ সমীপৰ উদিয়ানাৰ ড্ৰাগছ সৰবৰাহকাৰী ইমৰাণ আলীক দীৰ্ঘদিন ধৰি ৰঙিয়া মহকুমাৰ বিভিন্ন অঞ্চলত ড্ৰাগছ সৰবৰাহ কৰি থকাৰ অভিযোগ ইমৰাণ আলীৰ বিৰুদ্ধে নুমলীগড় তেল শোধনাগাৰ সন্মুখত প্ৰতিবাদ শিক্ষা নবিচ হিচাপে 37 গৰাকী কৰ্মচাৰীক স্থায়ী নিযুক্তিৰ দাবীত প্ৰতিবাদ প্ৰতিবাদকাৰীৰ দাবী শিক্ষা নবিচ হিচাপে প্ৰশিক্ষণ গ্ৰহণ কৰা ছেকেণ্ড বেটছ এপ্ৰেণ্টিচ ট্ৰেইনাৰসকলক স্থায়ী নিযুক্তিৰ দাবীত প্ৰতিবাদ কৰ্মচাৰীসকলৰ বান বিধ্বস্ত বজালীৰ বিধ্বস্ত পথে বন সমস্যাত পেলাইছে এতিয়া সৰ্বসাধাৰণক কালদিয়া নৈৰ বানে পথ ছিঙি নিয়াৰ পিছতে পথাচৰীৰ দুৰৱস্থা বজালীৰ পিপলা চকৰ পৰা নিত্যানন্দ সংযোগী পথটোৰ একাধিক স্থান বানে ছিঙি নিয়াৰ ফলত যাতায়াতৰ ক্ষেত্ৰত দুৰ্ভোগ লোক নিৰ্মাণ বিভাগে এমাহ ধৰি পথ মেৰামতিৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ উত্থাপন হৈছে বানে বিধ্বস্ত কৰা বজালীৰ যি পিপলা চকৰ পৰা নিতানন্দলৈ যি পথ এই পথ বৰ্তমান বানে উটুৱাই নিছিল আৰু বানে উটুৱাই নিয়াৰ পিছৰ দৃশ্য এয়া আৰু শেহতীয়াকৈ 4টা বানে বিধ্বস্ত কৰিছে এই পথটো এই অঞ্চল আৰু সামগ্ৰিকভাৱে ক'ব লাগিব যে এই পথেই বিধ্বস্ত কৰা নহয় সমগ্ৰ যি পথাৰ খেতিপথাৰ কৃষিভূমি ইতিমধ্যে বালিচৰে পুতি পেলাইছে এনেদৰে যি নিউজ18ৰ দৰ্শকসকলক মই দেখুৱাই আছোঁ এই দৃশ্য আৰু সামগ্ৰিকভাৱে যি পথৰ কেইবাটাও স্থানত এনেদৰে তীব্ৰ গৰাখহনীয়াৰ সৃষ্টি হৈছে কেইবাটাও পথ ইতিমধ্যে উটুৱাই লৈ গৈছে কেইবাটা স্থানত ইতিমধ্যে এই পথটো উটুৱাই লৈ গৈছে কিন্তু সামগ্ৰিকভাৱে যি স্থানীয় বিধায়ক ৰঞ্জিত দাসে এই স্থানত এখন বাঁহৰ আকৌ নিৰ্মাণ কৰি দিছিলে আৰু এই বাঁহৰ আকৌৰে সাময়িকভাৱে যাতায়াত ব্যৱস্থা অব্যাহত ৰাখিছে যদিও যি বৃহত্তৰ যি কেইবাখনো গাঁৱৰ ৰাইজৰ যাতায়াতৰ একমাত্ৰ এই পথটো এতিয়া বন্ধ হৈ থকাত ভীষণ সমস্যাৰ সন্মুখীন হৈছে এই স্থানীয় যি ৰাইজ ইয়াৰ লগতে সামগ্ৰিক যি ইয়াৰ উপকণ্ঠ অঞ্চলৰ যিসমূহ গাঁও ৰাইজক অহা যোৱাৰ ক্ষেত্ৰত যথেষ্টখিনি সমস্যাৰ সন্মুখীন হৈছে কি কয়
এই বিষয়ে আসলে মই পোনপ্রথমে আমার নিউজ 18 অসমৰ মানে সাংবাদিক বন্ধুসকলক ধন্যবাদ জানাইছো। আসলে এই পদটো আমার বিশেষভাবে মানে মানে ইমান বিজি মানে ইমান ব্যস্ততা আর এই পদটো পুরো ডুমুনিপুর আমার ইয়ার মানে এনেকে নিতান্তই পাচ্ছালে যাব পারে, গতিকে এই পদটো বিশেষ দরকার। আর আমার এই আগতে এখন হাকু করে দিয়েছিল আমার স্থানীয় এমএলএ তথা মন্ত্রী, মানে তেখেতে এখানে করে দেওয়ার ফলত আমি এনে যেখানে ওচরের মানুষ সেই মানুষখিনিয়ে তার মানে বিরাট মানে অসুবিধা পাইছো। আর ধরো আমার এখন গাড়ি মানে এখন ঠেলা নিব নারি, মানে ঠেলাখন মানে নিবার কারণে অসুবিধা হয়েছে, এখন সরু গাড়িও নিবার অসুবিধা হয়েছে। গতিকে এই রাস্তাটা করে দেওয়ার কারণে আমার স্থানীয় এমএলএ তথা মন্ত্রী লগতে আমার মুখ্যমন্ত্রী মহোদয়ক আমি মানে অনুরোধ জানাইছো, হয় যে এই যখন দলং আছে যে হাকো দিছে বা পথটো যে বিভিন্ন স্থানত উটুয়াই লৈ গেছে, এই স্থানত শীঘ্ৰে মেরামতি কৰাৰ দাবী উত্থাপন কৰিছে। আৰু এজন ব্যক্তি আছে কি কয়, যাতায়াত বন্ধ হৈ আছে, যাতায়াত বন্ধ হৈ আছে, আমাৰ গাড়ী মটৰ এগিলাখান কোনো যাব নোৱাৰে, মাত্ৰ মানুহে এনে চলাচল কৰি যাব পাৰোঁ। ওচৰতে পিপলা চকৰ এখন বাজাৰ আছে, বাজাৰখনক লৈও আমি যাব নোৱাৰোঁ। সমস্যা আমাৰ ইয়াতে বানপানীৰ কাৰণে বহুতেই সমস্যা, ৰাস্তাটো গোটেই ভাঙি ছিঙি গৈছে, বাহৰ শাকখন জিখেন দিছে, কিন্তু গধুৰ যান বাহনটো বেলেগ কথা, বাইক এখন নিয়াৰ কাৰণে অসুবিধা আহি পৰি বৰ্তমান পৰ্যায়টো এনেকুৱা হৈছে। তাৰপিছত ৰাস্তাৰ উত্তৰ ছাইড আৰু দক্ষিণ ছাইড খেতিপথাৰ সাময়িকভাৱে নষ্ট হৈ গৈছে। এয়া কপলিমাৰা বিলৰ পৰা এইফালে মানিকপুৰ সমষ্টিক লৈকে কিমান কৃষক ক্ষতিগ্ৰস্ত হৈছে হেক্টৰ হিচাপত বহুত বহুত মানে আৰু কিমানটা কৃষক পৰিয়াল ক্ষতিগ্ৰস্ত হৈছে ইয়াতে কমসে কম হাজাৰজন কৃষকৰ মাটি নষ্ট হৈ গৈছে। ঢেকিয়াজুলি জলসিঞ্চন বিভাগৰ ফুপলা স্বৰূপ জলসিঞ্চন বিভাগৰ আঁচনিত উৰমিছে তলা। লাখ লাখ টকা ব্যয় সাপেক্ষে খেতিপথাৰত পানী যোগানৰ বাবে স্থাপন কৰা জলসিঞ্চন আঁচনি বিকল হৈ থকাত সমস্যাত পৰিছে অঞ্চলটোৰ কৃষক। বৰষুণৰ অভাৱত পথাৰৰ চিৰিয়াল ফাট মেলাত এটুপি পানীৰ বাবে হাহাকাৰ কৃষকৰ, পানীৰ অভাৱত ভৰপক শাওনতো কৃষকে ৰুব পৰা নাই ভূই। জলসিঞ্চন আঁচনি কাৰ্যক্ষম কৰিবলৈ অনুনয় বিনয় কৰাৰ পিছতো কিন্তু লাভ কৰা নাই কোনোধৰণৰ সুফল। আগবঢ়াইছো হৰেণ ভূমিজৰ এক ৰিপৰ্ট। বৰচলা সমষ্টিৰ যি পীৰাকাটা জলসিঞ্চন আঁচনি আছে, এই আঁচনিখনত তলা ওলমিছে, কিয়নো আঁচনিখন বিকল হৈ পৰি আছে আৰু কৃষক ৰাইজৰ পথাৰত চিৰাল ফাট। আৰু মই পৰিৱেশ দেখুৱাম, এয়া হৈছে জলসিঞ্চন আঁচনিখনত এনেধৰণে সম্প্ৰতি তলা ওলমিছে, কিন্তু ইয়াত কোনো ধৰণৰ কৰ্মচাৰী নাই, এনেদৰে তলা ওলমিছে এই জলসিঞ্চন আঁচনিত। আমি পোনে পোনে সেই দৃশ্য দেখুৱাইছোঁ, এয়া হৈছে বৰচলাৰ পীৰাকাটা যি জলসিঞ্চন আঁচনি, এই আঁচনিখন সম্প্ৰতি এনেদৰে বিকল হৈ পৰি আছে। কৃষক ৰাইজে পথাৰত পানী লাভ কৰা নাই, ফলত খেতিপথাৰত চিৰাল ফাট মেলিছে, কিয়নো বৰষুণৰ পানীৰ অপেক্ষাত এতিয়া এই অঞ্চলৰ কৃষকসকল। আৰু জলসিঞ্চন আঁচনি কিন্তু এতিয়া এনেদৰে পৰি আছে বিকল হৈ, কি ক'ব? আচলতে কি হ'ল, এইটো আঁচনি যোৱা বুৰ ছিজনতো একে অৱস্থা হৈ আছিলে, তেতিয়া আমি কেইবাবাৰো কমপ্লেইন কৰাৰ পিছতো সেইটো তেতিয়ালৈ ঠিক কৰা হোৱা নাই। এতিয়া যিখিনি মাজত এদিন আহিলে, আহি এওঁলোকে চাই গ'ল যে এইখিনি মেচিনখিনি ঠিকেই আছে, কিন্তু যিখিনি পাইপলাইন আছিলে সেইখিনি বেয়া হৈ আছে, ডেমেজ হৈ আছে, ক'ৰবাত ভাঙি বা টুটা হৈ আছে, সেইকাৰণে পানী যোগান দিব পৰা নাই। শাওনৰ পথাৰত যিটো ফাট দিছে, তো সেইটো এতিয়া যদি একমাত্ৰ ভৰসা আমাৰ ওপৰত বৰষুণৰ ওপৰতে ভৰসা, আৰু এইটো সম্পূৰ্ণৰূপে এটা বগা হাতীত পৰিণত হৈ আছে। আৰু অতি দুৰ্ভাগ্যৰ কথা যে যিহেতু আমাৰ এইখন জিলাৰে আমাৰ জলসিঞ্চন মন্ত্ৰী অশোক সিংহাল ডাঙৰীয়া, এওঁৰ সমষ্টিৰ লগৰ সমষ্টি সেইখিনি সমষ্টিৰ ওচৰতে থকা এই জলসিঞ্চন আঁচনিৰ এই অৱস্থা, তথাপি এওঁলোকৰ চকুত সেইখিনি নপৰে। নিশ্চয়কৈ আচলতে খেতিয়কৰ দুৰৱস্থাৰ কথা বুজ ল'ব লাগে মন্ত্ৰী অশোক সিংহালে, কিয়নো মন্ত্ৰী অশোক সিংহালৰ নিজ জিলাত জলসিঞ্চন বিভাগৰ এক ফপুলা স্বৰূপ আমি দেখুৱাইছোঁ এনেদৰে পৰি আছে, কিন্তু কৃষকসকল এতিয়া হাহাকাৰ কৰিব লগাইছে। শাওনৰ পথাৰত ৰুব পৰা নাই কঠীয়া, যি সময়ত ভৰপূৰ খেতিৰ সময় সেই সময়টোত আচলতে বৰষুণৰ পানীৰ অপেক্ষা কৰিব লগা হৈছে বৰচলাৰ এই অঞ্চলৰ কৃষকসকলে। খবৰ হিচাপে বাতৰি লৈছোঁ আনিটি বিৰতি। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ